তহঁতৰ বিয়লি বৃন্দাবন যে বন্ধ হ'ব তই গম পাইছনে নাই? হা, বিয়লি বৃন্দাবন বন্ধ হৈ যাব? চাকৰিত জইন কৰিছিলোহে, দৰমহা পুৱাই নাই, এখনো খপ মাৰিব হ'লেই নে? বিয়লি বৃন্দাবনৰ আপগ্ৰেড ভাৰ্চন আহি আছে এইটো গলিতে, যিটো মানুহক নিজৰ ককাইদেউ বুলি ভাবিছিলে, যিটো মানুহৰ অন্তৰখন চবতকৈ ভাল বুলি ভাবিছিলে, তেওঁ মোক কিয় মুখেৰে ক'ব নোৱাৰিলে যে গোবিন্দ মই বিয়লি বৃন্দাবন এই দকাচকন দি কি বুজালে যে আমি টকা পইচাহে মানুহ? চাওঁ, উঠোন উঠোন, কি হ'ল কচোন? মই খুৰা, মোক জান বছে চব ক'লে, মোক ইয়াত আপোনালোকে চকী টেবুল কিবা কিবি এইবিলাক এইবিলাক নালাগে দিব, অকল খোৱা বোৱাটো দি মোক দুটকামান সাঁচিব পৰাকৈ দিলেই হ'ল। এই হৰমোহনে এইবোৰ কি বুদ্ধি দিছে হে, একেবাৰে ডিঙি শুকুৱাই দিছে। ইয়াৰ পৰা ওলোৱালৈকেহে কষ্ট, তাৰপিছততো বিন্দাস লাইফ। এটা কথা, আগলৈ যদি গোবিন্দহঁতক কিবা ক'বলগীয়া হয় নহয় তোমালোকে ক'ব লাগিব, মই নোৱাৰোঁ। অ', তাৰমানে পইচা পাতি দি হ'লেও আপুনি কষ্ট খাই পেলাই আমাৰ বৃন্দাবনতেই থাকিব নে সেই একেই পইচাতে পুৱাৰ পাৰিজাতত ভোগবিলাসত থাকিব উইথ বডি ইঞ্চুৰেঞ্চ? এতিয়া আপুনি ডিচাইড কৰক, আপোনাক আমাৰ বিয়লি বৃন্দাবন লাগে নে পুৱাৰ পাৰিজাত? বৃন্দাবন লাগে নে পাৰিজাত? পাৰিজাত নে বৃন্দাবন? পাৰিজাত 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 পাৰিজাত, হয়নে হয়নে? পাৰিজাত বৃন্দাবন, বৃন্দাবন লাগে নে পাৰিজাত? কোনখন লাগে, কোনখন লাগিব? পাৰিজাত বৃন্দাবন, বৃন্দাবন পাৰিজাত, পাৰিজাত বৃন্দাবন, বৃন্দাবন পাৰিজাত। এই ভাজ ভুঙতিবোৰ দেখি মৰম লগা হৈছে। মানুহবিলাকে শুনি আছে মোৰ গোবিন্দ বুলি, বৰবিধাক কথা মতে মই বিয়লি বৃন্দাবন আৰম্ভ কৰিছিলো, আৰু তই কি আৰম্ভ কৰিবি? পাৰি যাত পোৱা পাৰি যা বৰপিতা, মোক ক্ষমা কৰি দিবি পিতা, ইয়াৰ পোৱা হে গো, আমাৰ বিয়লি বৃন্দাবনখন ৰক্ষা কৰিব প্ৰভু। হেল্ল', কোনে ক'লে? শাৰদী, অ' মাজনী, ক অঁ কি কালিলৈকে আহিবি নেকি? অঁ, মই আকৌ ভাবিছিলোঁ দুদিনমান দেৰিকৈ আহিবি বুলিহে। এই নাই নাই, ইয়াত একো অসুবিধা নাপাওঁ, আমাৰ বিয়লি বৃন্দাবনত মই চিনিয়ৰ মানুহ। হেৰি, এই চিনিয়ৰ মানে হেৰি, মোৰ কথাবোৰ শুনে আৰু, সেইটোহে ক'ব বিচাৰিছিলোঁ। অঁ হ'ব দে, অঁ আহিবি দে, অঁ ৰাখিছোঁ দেই। আহ পিতায়ো। খুৰা, এনেই শিষ্টাচাৰ বুলি কথা এষাৰ আছে যে তই জাননে, ফোনত এনেকৈ কথা পাতি থাকিলে মানুহে মনে মনে শুনি নাথাকে নহয়। জানো, কিন্তু মই ৰাতি পাৰোঁ, এতিয়া মই মানে আমাৰ বিয়লি বৃন্দাবনৰ নাইট চকীদাৰ নহয় জানো, কোনে ক'ত কি কৰি আছে মই জানিব লাগিবতো। সূৰ্য অস্ত যোৱাৰ লগে লগে মোৰ ডিউটি আৰম্ভ হৈ যায় না। অঁ, সূৰ্য উদয় হোৱাৰ আগতে কেতিয়াবা আকৌ মোৰ হাতত তই চেকাইফ হৈ যাবি। এই এই খুৰা, ধেমালিও বুজি নাপায়, হে কথা এটা সোধো। অঁ, কোনোবা আহিব নি? অঁ বঢ়িয়া, হেৰি কৰিবিচোন, কালিলৈ তই বাছ ষ্টেণ্ডৰ পৰা লৈ আহিবগৈ লাগিব। অঁ মই নোৱাৰিম, মই নোৱাৰিম, মই ৰাতিপুৱা শুওঁহে 5টা বজাত, ৰাতিপুৱা মই শুই থাকোঁ না, নোৱাৰিম নহয়। সেইটো হয় বাৰু, হ'ব দে, তই নাযাওঁ যদি মই নিজে যাবগৈ লাগিব। নালাগে, আরে আজিকালি গুগল ম্যাপ আছে, লোকেশনটো পঠিয়ে দিব, বস্তু আহি ঘর পাবই। নহয় ও, গুৱাহাটীত তাই নতুন ছোৱালী মানুহ যে, ভয়ও লাগে নহয়। কি ছোৱালী মানুহ? অঁ, তো আকৌ কলেজত এডমিশন লবলৈ আহিব। মই 8টাত এলাৰ্ম দি দিওঁ,
আকো বলে তো উঠিবই নয় নয় এটা ছালী মানুষ বলে কলে যে মানে মোর লড়া এটা হিসাবে ছালী মানুষজনীর প্রতি এটা বুকু জালুকবাইখানা জালুকবাইখানা হয়ে গেল আর কুকুর তাই মোর ভতিজি হয় ফুটুরা এরাব। এতিয়াহে মনটো ভাল লাগিছে না বাপ? কিয় বা কমলেশ্বৰ দাক যে বিচাৰি পালো চাচোন পিছৰ চাব ষ্টৰিটো তই এতিয়া অলপ আগবঢ়াই দিবি। এই ৰ আজি মানে ধেৰ ষ্টৰি হ'ল নহয়, কোনটো কথা কৈছ তই? পাহৰিয়ে থাকিলি কৃষ্ণ দাই যে সৰহ ঘৰত ভাত খাইছিল তই পাহৰিয়ে থাকিলি? ইমান উগ্ৰমূৰ্তি নধৰিলেও হ'ব দে, মিহিকে ক'লেওতো হয়। দুইটাই মিহি হ'লে নচলিব আমাৰ বিয়লি বৃন্দাবন। কি মিহি হলে বৃন্দাবন নচলিব? কি ঘৰৰ মানুহে যে বেলেগৰ ঘৰত ভাত খাবলৈ যায়, কথাটো আপুনি অলপ তদাৰক কৰিব। কোনে ক'ত ভাত খাই আছে? মানে হেৰি আমাৰ কৃষ্ণদা এই হদা ঘৰত কালি ৰাতি ভাত কেইটামান খালে। এই দাদা, কোনোবাই কাৰোবাৰ ঘৰলৈ ভাত খাবলৈ যোৱাটো কিনো ডাঙৰ কথা? অঁ হয় দে, কিনো এইটো ডাঙৰ কথা নহয়, এইটো কি ডাঙৰ এই ৰাই এইটোতো ডাঙৰ কথা নহয়। বুজিছোঁ দাদা। হয় জানো ভাইটি, মানে কি জানা, এই ভাত খোৱাটো আমি বেয়া পোৱা নাই নহয়, কিন্তু এই বৃন্দাবনৰ যে ভাত পেলনি গৈছে আমাৰ গাত লাগিছে। হেও সেইটো গুৰুত্ব নিদিয়ে কিয়? সেইটো গুৰুত্ব নিদিয়ে কিয়? কুল কুল দোস্তি কুল, কোনে ক'ত ভাত খাই আছে, কোনে ক'ত ভাত পেলাই আছে, সেইটো চোৱাৰ দায়িত্ব কি মোৰ নেকি? যদিও মই এখন ঘৰৰ ছেকেণ্ড ওলা, তেতিয়াহ'লে আমাৰ দায়িত্ব নেকি? ইয়াৰ দায়িত্ব কি আমাৰ দুটাৰ নেকি? সেইটো কওক। ধৰি লৈ ক'লেও হ'ব। দাদা হৰমোহন ঘৰৰ মানুহ হৈ কুটকুটিবিদ, কুটনীতিবিদ, ঘৰৰ ক্ষেত্ৰত কুটকুটিবিদে, সি মানুহৰ কথালৈকে মানুহক কুটকুটাই থাকে, সেইকাৰণে কুটকুটিবিদ। হ'ব কৈ দে। এই আপোনালোকে মোক কিয় কৈ আছে? কোনোবাই ভাত খাই হজম কৰিলে মোক আপোনালোকে কিয় জেৰা কৰি আছে? মোক মানে কাইলৈ 8টামান বজাত জগাই দিব লাগে। মানে এলাৰ্ম দি থওঁ, কিন্তু এই টোপনি জালত কেতিয়াবা এলাৰ্ম চেলাৰ্ম মন কৰি শুই থাকোঁ। হ'ব 5টাত শুই 8টাত উঠিবি। বিধানসভাৰ বাজেটত তোক কিবা ক'বলগীয়া আছে নেকি? হে নাই, কাইলৈ মানে সেই কৃষ্ণ খোৱা ভতিজাকজনী আহিব। মই মানে তাকে বোলো কৃষ্ণ খোৱাৰ লগত গৈ ভতিজাকজনীক বাছ ষ্টেণ্ডৰ পৰা লৈ আহোঁগে। আজিকালি জনতা ভৱন আৰু এতিয়া আপুনি তালে গ'লে সেই ফালি যাবগে লাগিব, বুঝিছেনে? এতিয়া মোৰ বোধে বন্ধ কৰিলে একে চৰত তই সচিবালয়ৰ ওপৰত গৈ একে জালুকবাৰী ছিক্স লেন দেখিছ নহয় ৰাস্তাটো, তাত পেলাই দিম। কলে গৈ আছো কিয় সুধি আছ? তই কাক সুধি আছ? তই কলে যাওঁ, কিয় লাগে তোক? প্ৰথম কথা, ডিউটিত থকা মানুহক আপুনি হাত উঠাব নোৱাৰে। দ্বিতীয় কথা, মই এইখন ঘৰৰ নাইট চকীদাৰ, গতিকে কোন আহিছে, কলৈ যাব, কি কৰিব সোধা পোছা কৰাটো মোৰ দায়িত্ব। আৰু তৃতীয় কিবা আছে নেকি? নাই নাই। আৰু মোৰ ভতিজাক লগ কৰিবলৈ মই এটা ফৰ্মেলিটি কৰিব লাগিব। হেৰি নহয়, এনেকৈ চাবলৈ গ'লে দেখোন গোটেই অসমখনেই আমাৰ ঘৰ, হে বুলি মই আপুনি গৈতো এতিয়া চবতে সোমাই থাকিবগৈ নোৱাৰোঁ, হয় নহয়? কিছুমান ফৰ্মেলিটি থাকেতো, নীতি নিয়ম থাকে কিছুমান। হা, ফৰ্মেলিটি? তই নকৰিলে কিডাল কৰিবি তই? নকৰিলে অকণমান কষ্ট হ'ব, আপোনাক গতিয়াই উলিয়াই দিব লাগিব। জীয়াবোৱে গতিয়াই মোক উলিয়াই দিয়াতকৈ আপোনাক গতিয়াই উলিয়াই দিয়াটোৱে ভাল হ'ব। কওক এতিয়া কোনটো কৰিম? কওক কওক, কি ফৰ্মেলিটি আছে কচোন। ফৰ্মেলিটি মানে আপুনি এতিয়া কেইটাত সোমালে, কেইটাত ওলাব, কাক লগ কৰিব, চব মই ৰেজিষ্টাৰখন আনি দিওঁ, তাত লিখি দিব লাগিব টাইম সহ। আহে, মই ৰেজিষ্টাৰখন আনি দিওঁ দেই।
নাইট চকীদার ন ঐ যা মৌ আহি আছো ইয়াত হেলমেট লগাই রাখিবি তই কুম ফুটাই দিম তোর মই কোনোবাই ভাত খালে কৰবাত আপোনালোকে ভাত পেলালে ইয়াত আপোনালোক কিন্তু চকুত লগা হৈছে মোক কিয় জেৰা কৰি আছে এই কোৱা কথাটো কিন্তু যুক্তি আছে ভকত এম এল এদা কলিং দেখিলি যে তয়ো বেছি মিহি মিহি হৈ গৈ আছো হৰমোহন ঘৰৰ মানুহ হৈ কুটকুটিবিদ কুটনীতিবিদ ঘৰৰ ক্ষেত্ৰত কুটকুটিবিদেই সি মানুহৰ কথালৈকে মানুহক কুটকুটাই থাকে সেইকাৰণে কুটকুটিবিদ হ'ব কৈ দে আপোনালোকে মোক কিয় কৈ আছে কোনোবাই ভাত খাই হজম কৰিলে মোক আপোনালোকে কিয় জেৰা কৰি আছে আপোনালোকে কৃষ্ণদাক সুধকগে আপোনালোক কিন্তু সঁচাই চকুত লগা হৈছে হেৰি তোমালোক সকলো আছাই যেতিয়া কথা এটা কওঁ কাইলৈ মানে মোৰ ভতিজীজনী আহিব কলেজত এডমিশ্যন ল'বলৈ ছোৱালী আহিব ছোৱালী আহিব মোৰ ভতিজী আহিব সেয়া এইটো ভতিজী মানে ছোৱালী এইটো হ'ব থাকিব পাৰিব হয় নাই মইতো আছোৱেই কি হৈছে ঠিক আছে আইতা আইতা এই হেৰি নহয় শুনকচোন কথাটো মানে হ'ল কি নাচ চকীদাৰ ৰাতি ভাত খাবলৈ নাপায় ৰুটিয়ে খাব লাগিব নহয় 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 আজি মোক আপুনি খোৱা বস্তু নিদিলেও হ'ব কোনো কথা নাই মোক খালি কাইলৈ আপুনি কাম এটা কৰি দিব লাগে লাজ লগা নাই চুঙা বাদুলি এই বুঢ়ীজনী কাম পাচিবলৈ ও চমাই দিয়া চা কেনেকৈ শুনক ইমান ডাঙৰ কাম নহয় আপোনাৰ কাৰণে সৰু কাম এটা মোক মানে কাইলৈ 8টামান বজাত জগাই দিব লাগে মানে এলাৰ্ম দি থওঁ কিন্তু এই টোপনি জালত কেতিয়াবা এলাৰ্ম চেলাৰ্ম মন কৰি শুই থাকোঁ পাঁচটাত শুই আঠটাত উঠিবি বিধানসভাৰ বাজেটত তোক কিবা ক'বলগীয়া আছে নেকি হে নাই কাইলৈ মানে সেই কৃষ্ণখোৱাৰ ভতিজাকজনী আহিব মই মানে তাকে বোলো কৃষ্ণখোৱাৰ লগত গৈ ভতিজাকজনীক বাছ ষ্টেণ্ডৰ পৰা লৈ আহোঁগে কৃষ্ণ যাব নোৱাৰে নহয় মানে ঠিক মোক কোৱাও নাই মই নিজে ভাবি লৈছোঁ আৰু এতিয়া চবচোন এই কৃষ্ণখোৱালৈ বেয়াও লাগে নহয় বুঢ়া মানুহ নহয় জানো তাতে চুগাৰ পেচেণ্ট অকণমান আগবঢ়াই দিওঁগৈ আৰু হ'ব ঠিক আছে মই জগাই দিম থেংক ইউ আইতা ঐ শুন শুন কওক আঠটাত নহয় ছটাত ছটাত আকৌ কিয় মই ঘৰ পৰা আনিবলৈ নাযাওঁ নহয় তাইক ছটাত উঠি মোৰ লগত মৰ্ণিং ৱাক কৰিবি তাৰপিছত এক্সাৰচাইজ কৰিবি তাৰপিছত ছোৱালী আনিবলৈ যাবি মই এক্সাৰচাইজ কৰিব নোৱাৰোঁ মই পাঁচটাত শুওঁহে ছোৱালীজনী আনিবলৈ হ'লে পাঁচটাত শুই আঠটাত যাব পাৰ কিন্তু নিজৰ দেহাটোৰ কাৰণে উঠিব নোৱাৰ এখন ফুপাই জোপাই বাৰু ছোৱালীজনী কেনেকৈ আনিবলৈ যাওঁ ঐ দা শুই থাকে যাওক হ'ল আৰু দিয়ক হ'ল হ'ল যাওঁ দিয়ক তোৰ মাজত সোমোৱা দিগদাৰ কিয় কৰি আছ তোৰতো বাদ দে আমাৰ ডেকা বয়স নহয় জানো এজনীয়ে বেকা কৰি থৈ গৈছে অ'ৰা তোমালোকে কি ফুচফুচাই আছাহে বেয়া পাইছে যদি কোৱা তাক আহিবলৈ মানা কৰি দিওঁ কাম মানে হেৰি মোৰ এই ৰুমটো অকণ চাফ চিকুণ কৰিবলগীয়া হৈ আছে কালিলৈ মানে মোৰ ভতিজাজনী আহিব গুৱাহাটীৰ কলেজত এডমিশ্যন ল'বলৈ হেই মই নহ'লে মোৰ ঘৰটো চাফা কৰি পেলাওঁগৈ অৰে আপোনাৰ ঘৰ আপুনি কিয় চাফা কৰিব ইছলাম আপোনাৰ ভতিজা আৰু মোৰ ঘৰলৈ নাহিবনে তোমালোকে বেয়া পাই নাথাকিবা আৰু দেই তোমালোকক নুসুধাকে তাইক মানে মাতি দিলো আৰু অকণো বেয়া পোৱা নাই দাদা খালি আপুনি বেলেগ ছোৱালীজনীক মাতি দিয় ছোৱালী কথা শুনিলি যে মিহি হৈ গলি অ'ৰা কি কলা ফুচফুচাই এই মানে ছোৱালীজনী থাকিলে ভাল লাগে আৰু মই সেইটোৱে কৈ আছো হেই দাদা দেখিছে নহয় আমি কোনেও বেয়া পোৱা নাই মাতি দিয়ক আপুনি খালি ভাতকেইটা যদি মানে বাপায়ে কৈছে ছোৱালীজনী আহক বেলেগৰ ঘৰত থাকিব নালাগে আমাৰ ঘৰতে থাকিব সেইটো ক'বলৈ বিচৰা নাই জানো দাদা কই চাৰফিলা তোৰ মাজত সোমোৱা দিগদাৰ কিয় কৰি আছ তোৰতো বাদ দে আমাৰ ডেকা বয়স নহয় জানো এজনীয়ে বেকা কৰি থৈ গৈছে অ'ৰা তোমালোকে কি ফুচফুচাই আছা হে বেয়া পাইছে যদি কোৱা তাক আহিবলৈ মানা কৰি দিওঁ দুইটা একেলগে ক'লোচোন অ'ৰা তোমালোকে তাইক চিনিও পাবা তাই চিনেমাও কৰে নহয়
চিনেমাও কয়? অ কোনখন কৈছে? শ্রী রঘুপতি চাইছা? অ পৰাৰ অভিনয় কৰিছিল তা। ও ৰবি শর্মাৰ ভনীয়েক তেতো মাষ্টৰনি? নহয় নহয়, ৰবি শর্মাৰ ভনীয়েক যাৰ ঘৰত থাকিবলৈ গৈছিল, কল্যাণ দত্তৰ জীয়েক হেৰাইছিল যে। ও ও কৃষ্ণদা, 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 ও বাহ, কত গল মানুষ। হ্যাঁ কৃষ্ণদা, ক্ষমত আছে নাকি? আপনি হ্যাঁ কৃষ্ণদা, ও গৈছো। ওহ আপনি হে বাৰু, কওকচোন কেলে আহিলে? কি কওকচোন কেলে আহিলে, সন্ধিয়াপা দেখা দেখি নাই যে মানুহটো, বজাৰলৈ গ'লো, সৰু সৰু পুঠি মাছ বোলো কৃষ্ণদাই ভাল পায়, লগত কচু পুলি, ঔ টেঙা। আজি নাযাওঁ, মোৰ মানে কাম কেইটামান আছে। কাম? অঁ আপোনাৰ নিজৰে কাম কেইটামান আছে। আপোনাৰ কাম? অঁ এই নৰাধামহঁত, তহঁতে এই বুঢ়া মানুহটোক এইটো বয়সত আশ্ৰয় দিবলৈ আহিছনে বাৰু, কামত লগাবলৈ আহিছ? হা লাজ নালাগে তহঁতৰ? নালাগে, হ'ব এটা কাম কওকচোন, আপুনি বেডিং পত্ৰ লওক, একেবাৰে ওলাওক, মোৰ তাত থাকিব, ইয়াত নালাগে, দেওবাৰে আমি বলবম যাম, এয়া উলিয়া আলোচনা বলক। বলবম যোৱাটো হ'ব বাৰু, হেৰি আপুনি কথাটো বুজা নাই, কাম মানে হেৰি মোৰ এই ৰুমটো অকণ চাফ চিকুণ কৰিবলগীয়া হৈ আছে, কালিলৈ মানে মোৰ ভতিজাজনী আহিব গুৱাহাটীৰ কলেজত এডমিশ্যন ল'বলৈ। হেই মই নহ'লে মোৰ ঘৰটো চাফা কৰি পেলাওঁগৈ। ঔৰে আপোনাৰ ঘৰ আপুনি কিয় চাফা কৰিব? ইছলাম, আপোনাৰ ভতিজা আৰু মোৰ ঘৰলৈ নাহিবনে? এটা কথা নহয়, আপোনাৰ তাত ভাত খোৱা কথাটো আমাৰ ইহঁতে কিন্তু গম পাইছে দেই, অলপ সাৱধান হ'ব লাগিব। হাঁহি থাকিবি নে কিবা